ดันนี่ดูเรื่องแบบโอเคได้แบบประมาณนั้นรู้กันที่หาเราไม่ยังภาพละไงเรื่องเนื้อไปห้ามินี่ทีนี้วางการเนี่ยนี่ครับนี่เป่าปนังกระเป๋าสิงห์ปีกับสิงห์อะไรไอ้เรื่องที่হে গাইস স্বাগতম জানাইছো মই চেনেলৰ অন্য এটা ভিডিঅলৈ সো গাইস এইখিনিতে ভাবিলে ভাল লাগে মুকু পাবলৈ চাগে কোনোবাই মহাদেৱক ভক্তি কৰি আছে নহয় আৰু গাইস মাছ মাছৰ সন্ধানত যাওঁ বুলি ওলাইছো মানে কি আমাৰ বাহাতৰ সাইডে খুব পানী বাঢ়িছে আৰু খুব মাছো ওলাইছে সেয়েহে মানে বায়ে ফোন কৰি মাতিছে বোলে মাছ অলপো লৈ যাবি আ ভাবিলেও ভিডিঅ' এটাও বনাই দিওঁ সেয়েহে মানে ভিডিঅ'টো আৰম্ভ কৰিছোঁ চাই থাকিব শেষলৈকে আহোঁতে কি হয় কেনেকৈ কি সকলোখিনি দেখুৱাই আছোঁ আৰু যিসকল নতুনকৈ আহিছে সেইসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে কাষত থকা বেল আইকন ন'টিফিকেশ্যনটো অল কৰি দিব তেতিয়াহে মই ভিডিঅ' আপলোড দিলে মানে পটককৈ ন'টিফিকেশ্যনবোৰ পাব নে কি ছাবস্ক্ৰাইবটো কৰি থ'ব দেই আৰু বাকী মানে কি এতিয়া চাপৰিতে আছোঁ গৈ মেলি গা পা ধুই কাপোৰ কানি সলাই ডাইৰেক্ট গৈ তাতহে ভিডিঅ'বোৰ বনাম দেই সেয়েহে ভিডিঅ'টো সকলোৱে শেষলৈকে আহোঁতে চাই থাকিব গাইছ দলঙো ডুবি আছে যাবলৈকে এতিয়া দিগদাৰ হৈ গ'ল চাওক তো আৰু এইফালে বাইক মানে চাইলেঞ্চত ডুবু ডুবু হৈ আছে আৰু লপ লাগে পানী যেনে তেনে আমাৰ বিকাশ ভাই গৈছে আৰু চাইলেঞ্চত ডুবি গ'ল চাওক চাইলেঞ্চৰ পাইক ডুবি গ'ল আৰু চাইকেল টাইকেল দাঙি আনিছে চবে আৰু এইফালে চাওক ওহ চাওক এই আমাৰ বিকাশ ভাই পাৰ পালেগৈ বাইক ধুবলৈহে গাইছ মজা হৈছে কিন্তু দেই আৰু এইখন পূৰা ফালিচি আহিছে খালি বাটতে আছোঁ গোটেই পানী পানীৰ মাজত আহি আছোঁ আৰু মানে আগত দলং ডুবি গ'ল তাৰে বিকাশ আৰু একদম পূৰা চৰাই আহিছে এআঠো পানী প্ৰায় ভয় খাই আহিছে বাইকৰ চাইলেঞ্চত পানী ইয়াৰ ফালে গোটেই পানী এয়া চাওক এইফালেও পানী আৰু লগতে এইফালেও পানী আৰু দেখুৱাই আছোঁ ভিডিঅ'টো চাই থাকিব কি কৈ থয় মাছ পূৰা মাছ ওলাইছে মাছ ও গাইছ চাওক ভয়ানক পৰিস্থিতি এইখনত এতিয়া বাইক কেনেকৈ নিওঁ মানে ভাবি পোৱা নাই ৰাস্তা খহাই নিলে মানে এয়া বাঁহে ৰাস্তাটো মানে ভেটি থোৱা আছে চাওক এয়া যাওঁ কেনেকৈ এতিয়া বাইকখন লৈ দিগদাৰে হৈ গ'ল এ ফিউ মোমেণ্টছ লেটাৰ গাইছ বাৰ ঘৰত সোমাই আমাৰ ভিনীহঁতে এয়া চাওক মাছ ধৰি আছে তাকে চাওঁ বুলি আহিলোঁ ঔ চাওক এয়া দাঙিছে চাব বেছি নুঠিলে এইবাৰ এয়া চাওক পূৰা জুপি আছে এইবাৰ খুব কম উঠিলে ইমান নুঠিলে মাছ গাইছ আমাৰ এইফালে ভিনীহঁতে মাছ ধৰি আছে তাৰপৰা ইয়ে মই আহিলোঁ আহি এয়া চাওক নদী কাষত ৰৈ আছোঁ ই আহি পেলাই মাছ ধৰি আছে দুইটা ৰৈ আছোঁহি আৰু এইখিনিতে গেলা মাছৰ গোন্ধ আৰু মোৰ এক্সৰ গোন্ধ একেই কথা আৰু বিকাশ ভাই কেনেকুৱা খবৰ খাতি বেয়া অঁ কেলে গাইছ ৰাস্তাৰ পৰিস্থিতি চাওক এইফালে মাই গড আৰু কিমান মানে পিকাবত গৈছে পানী চাওক ভৰি একদম পূৰা টানি টানি লৈ গৈছে এনেকুৱাই মানে পিকাপত গৈছে চাওক চাওক
ฮามิลี่กินเอาบังการเนี่ยไม่กันแล้วนี่ป่าวปนังกระป๋าสิงห์ปีกับสิงห์อะไรเอ้ยได้ยินข่าวอะไรตอนนี้ปูระหุกเวทใช่ไหมส์ยาสับอีพัลเลวรัสตาดอมดูไปแล้วปูระหุกเวทใช่ไหมส์ยาสับโควิด1 hour later guys finally ahi ghor pai gulu he mas lu mili lagiba jodi jogajog kok mas o mas lai hele gui mas lai hele sala mas lai hise masi mas aru ama bikas bhai khali bike khon plus dal sigi gisi gol dukia hele gane plus dal কি হল না জানো সি ক্লাছডাল ধুই ধুই দেনে ছিগি গুছি গেল আমার মানে দিন বেয়া আসিল আর মাছ লি আহিলে তা মাছটো ধুনিয়াকে দুইটা ভাগ বটা কই নাও দেই ইয়া আমার বিটুবন ভাইয়ে মাছ ভাগ কই আছে হি ইয়া আপনাদের সাইলক খালি মো বাইক ক্লাছডাল গুল ছিগি গুল কেনে কেনে জানো নিউডেল করনে গাই ক্লাছে খলক খাইল ইয়া মানে মানু হর ইয়া গাঁও ভাগ কইব ইয়া কেন মান ইয়া ককে দি পঠাইছো আর আমার মান মানু মানে খোয়া মানু না সেইকাৰণে অলপ কমাই দিছোঁ আৰু বহুতে কৈ আছিলে যে মাছ কেইটামান লৈ আহিবি আৰু যা যালৈ আনিবলৈ পালোঁ বেয়া নাপাব কাৰণ মাছ কম উঠিলে হ'বনে চাই দে তোৰ গাইজ কালি মানে কি বাৰ ঘৰৰ পৰা আহি পোৱালে মানে ৰাতি হৈ গ'ল ভাবিলোঁ কাইলৈকে ভিডিঅ'টো শেষ কৰি দিম সেয়েহে থৈ দিলোঁ আৰু বাকী মানে বহুতে মোক কৈ আছিলে যে কি তালৈ গ'লে মাছ অলপ লৈ আহিবি যা যালৈ মানে আনিব নোৱাৰিলোঁ এই ভিডিঅ'টোৰ যোগেৰে কৈ দিছোঁ বেয়া নাপাব মানে মাছ পৰহি বেছি ওলাইছিলে কালি ইমান নোলালে আৰু বাকী এনেই নৰ্মেল ভিডিঅ' এটা আপোনালোককলৈ আগবঢ়ালোঁ কেনেকুৱা পালে জনাব যদি ভাল পালে লাইক কৰিব কমেণ্ট কৰিব আৰু যিসকল নতুনকৈ আহিছে সকলোৱে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে কাষত থকা বেল আইকন ন'টিফিকেশ্যনটো অল কৰি দিব তো নতুন এটা ভিডিঅ' প্ৰতিশ্ৰুতিৰে আজিলৈ দিছোঁ বাই বাকী সোমবাৰে এঠাই যোৱাৰ কথা আছে কোনোবা যায় যদি মোৰ লগত কণ্টেক্ট কৰিব হোৱাটছএপত মেছেজ দিবা